देखो फैल्कन पार्ट्स, फैल्कन पार्ट्स, सो फैल्कन पार्ट्स की मानस है हजार हजार फैल्कन सो रहे फैल्कन बॉट फैल्कन पार्ट था कि मान फैल्कन पार्ट देखो फैल्कन पार्ट फैल्कन पार्ट फैल्कन पार्ट की मानस है
हजार हजार फैल्कन सो रहे। वो नहीं सको वो फैल्कन बर्ड तो उमराग फैल्कन बार चाहिए आई आम तो बहुत माने इतना चराई पासे तो जो आपलोर चाह विचारे अक्टोबर एंड नवेम्बर इतना पारे बहुत फैल्कन बार्ड्स आसे तो बर्तमान मैं इते आसो तो यार मैं इतना ऊल् जा कारण राति हो गल सो नेक्स्ट भिडियो लग पा तो आज बाय बाय तो फैल्कन बार्ड्स चाहिए आप चलो। চৰাইবোৰ গছৰ পৰা উঠিখিনি উৰি পানীত গা ধুই একেলগে গ্ৰুপে গ্ৰুপে বেলেগ অন্য এটা স্থান লৈ যায় মানে নাগালেণ্ড ইপিনে মণিপুৰ ইপিনে যায় তাতো এনেকুৱা ৰুষ্টিং হাব আছে তেতিয়া আৰু বেছি ভাল লাগে মানে একদম ৰাতিপুৱা ৰাতিপুৱা তাৰমানে যদি আপোনালোকে ফেলগন বাৰ্ডটো চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে উমৰাংছত আহিব লাগিব আৰু উমৰাংছত দিনত নহয় আপোনালোকে ইভিনিঙতে পাব 4:30 মানত ন হয় 4:30 মানতে ফেলগন বাৰ্ডটো আহে আগতীয়াকে আহি ইয়াতে ৰৈ থাকে হয় আপোনালোকে আহি ৰখিব পৰা যায় হয় বহুত মানুহ ৰৈ থাকে ইয়াতে হয় আৰু যদি আপোনালোকে ইভিনিঙত চাব নাপায় তেতিয়াহ'লে একেবাৰে ৰাতিপুৱা আৰ্লি মৰ্নিং আপোনালোকে উঠি ইয়াত আহিব পৰা যায় যাতে মানে চৰাইদেউ যিবিলাক চৰাই আছে এইবিলাক ঘূৰি পেলাই উঠাৰ পিছতে গা ধুৱে পানীত তো সেইটো ভিউটো আপোনালোকে চাবলৈ পাব আৰু এইটো হৈছে মেইন ৰোডৰ পৰা যিটো মানে এই চৰাই ফেলগন বাৰ্ডটো পৰে এইটো ৰাস্তা বাৰ্ড ৰোষ্টিং হাব অঁ বাৰ্ড ৰোষ্টিং হাব ৰাস্তাটো ইমান মানে হেৰি নহয় সৰু কিন্তু আহিব পৰা যায় গাড়ী অহা পৰা আৰামছে হয় জংঘল ৰাস্তা ছোৱালীবিলাকক ষ্টুডেণ্টবিলাকক জ্ঞান যাত্ৰা এনেকৈ পঠাই নহয় হয় হয়
তো এইবিলাক জায়গা টাউন এইবিলাক দেখবাত কই আই থিং মই ভাবু এনেকুয়া জায়গা থে লৈ আনিব লাগে লড়া সলি বিলাক যেতো বস্তু আমি বারেবারে সাবো না পাই বারেবারে সাবো না পাই সরাইপুর পরিভ্রমণ করি বেলেক এটা দেখৰ পৰা কিয় ইয়া লৈ আহে কি বিলাক বস্তু তেওঁ লোক জ্ঞান দিয়াটো বহুত প্রয়োজন আৰু স্পেশালি আমি ইয়াতে ফেলকন ফেস্টিভেল পাটো কিবা পাটো কিন্তু হেবুৰ টু এনজয়মেন্ট না কিন্তু আমি এই এনেকুৱা টাইমত আহি সরাইপুর যদি ইয়ার গেস্ট না আমাৰ ইয়ার আলহী হয় এটো বিদেশৰ পৰা আহিছে তেওঁলোকক একো বেয়া আমাৰ মানুহখিনিয়ে কিছুমান বেয়া থাকে আগতে কৰিছিলে এতিয়া মানুহবোৰ ঠিক হৈ গৈছে তেওঁলোকক নামাৰিখিনি বা তেওঁলোকক কিবা অসুবিধা নোহোৱাকৈ আমাৰ এই ঠাইত আহি আমাৰ এই ঠাইৰ পৰা ভালকৈ বেলেগ এটা ঠাইত কেনেকৈ যাব পাৰে সেইবোৰ ব্যৱস্থা কৰা এইবোৰ আমাৰ ইয়াৰ স্থানীয় মানুহখিনিয়ে ভালকৈ এইবোৰ অংশগ্ৰহণ কৰিব লাগে ষ্টুডেণ্টখিনিও উৎসাহ যোগাব লাগে ষ্টুডেণ্টখিনিক এইবোৰ কৰিবৰ কাৰণে এই বছর রাস্তাও বহুত ভাল হয়ে গেল।